এজন শিক্ষিত যুবক, প্ৰায় সমাজৰ তথা ৰাইজৰ লগত থাকি ভাল পোৱা এজন যুবক, ৰাইজৰ সমস্যাসমূহক লৈ মাত মতা এজন যুবক, নাম সুভাষ শইকীয়া। সদৌ অসম ছাত্ৰ সন্থাৰ এজন সক্ৰিয় ছাত্ৰ নেতা হৈ চুঙাজানৰ লগতে ধনশিৰি মহকুমাৰ বিভিন্ন সমস্যাসমূহক লৈ নিস্বাৰ্থভাৱে কাম কৰি যোৱা এজন ছাত্ৰ নেতা। এক বিশেষ কাৰণত চৰ্চালৈ আহিছে এইজন যুৱক, যিটো সময়ত ছাত্ৰ সন্থাৰ ছাত্ৰ নেতাসকলক চান্দাবাজী বুলি কৈ একাংশ লোকে সমালোচনা কৰে। তাৰ বিপৰীতে এইজন সমাজপ্ৰেমী যুৱকে লগত কেইজনমান যুৱকক লৈ আৰম্ভ কৰিছে অৰ্থনৈতিক বিপ্লৱ। যুৱককেইজনে চুঙাজান অঞ্চলত স্থাপন কৰিছে এখন ফাৰ্ম, য'ত তেওঁলোকে হাঁহ, কুকুৰা, গাহৰি, মাছ, ব্ৰইলাৰ আৰু মাছৰুম পালনৰ পৰিকল্পনাৰে আৰম্ভ কৰিব বিচাৰিছে অৰ্থনৈতিক আন্দোলন। বজাৰ আৰু পথাৰ দখল কৰাৰ শ্লোগান আগত ৰাখি আৰু তেওঁৰ লগতে আন দহজন যুৱকক কৰ্মসংস্থাপনৰ লগতে স্থানীয় মহিলা শিপিনীসকলক তাঁতশাল স্থাপন কৰি আগুৱাই নিয়াৰ উদ্দেশ্যৰে আৰম্ভ কৰিছে এইখন ফাৰ্ম। লগতে তেওঁ কেইজনমান শিক্ষিত যুৱকক লগত লৈ চুঙাজান আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত পিছপৰা চুঙাজান অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষাৰ দিশত আগবঢ়াই নিবলৈ স্থাপন কৰিছে এটা বিনামূলীয়া পাঠদান শিবিৰ। ধনশিৰি মহকুমাৰ ডিজিটেল সাংবাদিক সন্থাৰ এটি প্ৰতিনিধি দলে সুভাষ শইকীয়াৰ ফাৰ্মত উপস্থিত হৈ তেওঁৰ এই কৰ্মৰাজীক প্ৰশংসা কৰাৰ লগতে তেওঁক এখন ফুলাম গামোচা আৰু এটি গছপুলি প্ৰদান কৰি সম্বৰ্ধনা জনায়। সৰুপথাৰৰ পৰা ভূপেন ভৰালীৰ ৰিপৰ্ট, অসম টুডে'।